ভাল ভিডিও দি হোক কিবা নেদেখা ঠাই দেখুৱাই হোক এনেকুৱা কাজতে দিব পাৰো এইটো সদায় চেষ্টা কৰি আহিছো বহুতে কয় ৰাতি কিবা ভূতৰ সপোন দেখা গেল আজিলৈকে কিন্তু এনে সপোন দেখি পোৱা নাই মই ধৰক কিছুমান ভাল লগা সপোন দেখো যে আমাৰ ঘৰত ৰাতি শ্বাহৰুখ খান আহিছে মই তাৰমানে আজিলৈকে এইবিলাক ভয় লগা যে কিবা সপোন থাকে ৰাতি ক'ৰবাত কিবা এক্সিডেণ্ট হ'ল মানুহে দেখে বোলে কিছুমানে ফুট ওলাইছে কিন্তু মই যি দেখো জুবিন গাৰ্গ আমাৰ তাতে আহিছে দৰ্জাখন খুলি দিছো মানে এইবিলাক কথা আমি ভাবি দেখো গতিকে সেই তাৰমানে চাগে যি ভাবি থাকো আমি সেইটোৱে হয় যদি কোনোবাই যদি নন ষ্টপ যদি কিবা যদি বেয়া কথা চিন্তা কৰি থাকে যে মই ৰাতি গৈ আছিলো মোক কোনে কোবা কোবালে মাৰিলে ধৰিলে ৰাতিও সপোন চপোন এইবিলাকে আহে মই কিন্তু এনেকুৱা কথা ভাবি থাকো যে একদিন যদি আমাৰ তাতে যদি জুবি নাই লাগে কি মজা লাগা গৈছে তেনেকুৱা ৰাতি দেখো এনেকুৱা সেই টাইপৰ সপোনেই দেখো মই ভাবিছো নহয় মই কথাখিনি মই সেনেকৈ ভবা নাছিলো কাৰণ এনেকুৱা মহিলাবোৰে আপোনাৰ আপোনাৰ আগুৰি ধৰে তাৰমানে এনেকুৱা তাৰমানে ছোৱালীয়ে যদি তোমাৰ সপোন দেখা পাৰি মই সেই ভাবিছিলো বিৰতে তো কথাখিনি মই বেলেগকৈ লৈ গৈছিলো মই জানো সেই ছাৰহঁতে বাৰু ধেমালি লৈ গৈছে উদ্যমতে ৰাতি লৈ গৈছে মানে তোমাৰ ধেমালি পোৱা গৈছে কথাখিনিৰ ওপৰত আৰু যিটো হৈছে আপোনাৰ এনেকুৱা এটা কাৰ্যকালত আপোনাৰ মা বা দেউতাই আপোনাৰ গাড়ী মাৰি পাইছে অঁ পাইছে প্ৰথমতেতো মোক পুলিচে ধৰি লৈ যাব বুলি ভাবিছিল মানে আমাৰ এই মই আমাৰ কাষৰে এখন স্কুলৰ ভিডিঅ' বনাইছিলোঁ গৰ্ডন স্কুল এখনৰ বহুত বেয়া কণ্ডিশ্যন হৈ আছিল চৰকাৰী স্কুল এখনৰ তো মই ভিডিঅ' এনে কিবা কিবি এনে দেখালোঁ আৰু গৱেষকৰ পৰি আছিল ক্লাছৰুমত তাৰপিছত সেই ভিডিঅ'টো নিউজ চেনেলে লগালে মই ভয় মোৰ ভয় লাগি গ'ল যে যদি কেছ চেছ দিয়ে মই ধৰি বান্ধি লৈ যাব তেতিয়াৰ পৰা একমাহমান ভিডিঅ' দিয়া নাছিলোঁ কিন্তু পিছত আৰু দিয়া আৰম্ভ কৰিলোঁ আৰু আচ্ছা দীপু বৰা মই শিৱাজাৰলৈ আমন্ত্ৰণ জনাৰ কাৰণে জ্যোতি ফাইনেন্সক অশেষ ধন্যবাদ আৰু তোমালৈও